So এইটো মাৰ মানে বিয়াৰে হ'ব পাৰে মই ইমান সোধা নাই So সকলোকে গুড মৰ্নিং গুড ইভিনিং গুড আফটাৰনুন যেটো যেতিয়া চাই আছে আৰু সবকে ওয়ান্স এগেইন নমস্কাৰ মোৰ চেনেলত সবকে স্বাগতম জনালো আৰু আজি এটা বহুত স্পেশাল ভিডিও লৈ আপোনালোকৰ ওচৰত আহিলো আৰু এই স্পেশাল ভিডিওটো কি হয় এতিয়া কৈ আছো আপোনাক মোৰ মা মানে এটো মোৰ মাৰ ঘৰ হয় এইটো হোম টুৰো মই দিম নেক্সট ভিডিওত বাট আজি বহুত স্পেশাল ভিডিও কিনকি আজি যেটো আপোনালোকক দেখাম এটো ময়ো চোৱা নাই মোৰ মাৰ বিয়াৰ শাড়ী কেটা মানে পুৰানা হ'ব 25 বছৰ 30 বছৰ পুৰানা শাড়ীও আছে সব আপোনালোকৰ ওচৰত আজি দেখাম তো এই টাইম ওয়েস্ট নকৰো আগে ফটাফট আজি আপোনাৰ ভিডিওটো আৰম্ভ কৰো তো ভিডিওটো আৰম্ভ কৰাৰ আগত আৰু এটা বস্তু গো কি চাওক কিমান ধুনিয়াকে মা এটো লগাই থৈছে আৰু ডিব্বা কেটা কালাৰ কৰি ইমান ধুনিয়া লাগিছে আৰু আজি মানে আপোনালোকৰ ওচৰত মই বহুত হ্যাপি কি এই ভিডিওটো মোৰ কাৰণেও স্পেশাল তো প্লিজ ভিডিওটো ভালকে চাব আৰু কমেন্ট কৰিব লাগিব কোনটো আপোনাৰ বেছি ভাল লাগিছে দিয়ক বলক এটাহে শাড়ী হয় মাৰ পুৰা আজি উলাই পেলাই বাহিৰত আনি আজি আপোনালোকক বেলেগকে দেখা মানে ঘৰৰ ভিতৰত নহয় বাহিৰত একদম পুৰা প্ৰকৃতিৰ মাজত এইটো দেখাও কিনকি মোৰ বিয়াৰ ভিডিও চাইছে চাকে সবে সোৱা নাই যেতিয়াতো চাই লওক ইয়াতে লিংক আছে ওপৰত দেখা গৈছে মা মোৰ বিয়াৰ কাৰণে এইটো শাড়ী কিনিছিলে সো চাওকচোন এইটো ধুনিয়া লাগিছে ন হেভি হয় দে এটো বনাৰসী বুলি কয় বনাৰসী হয় গ্ৰীন কালাৰ সব সাইড গ্ৰীন দেখা গৈ আছে সাকে আপোনালোকক সো এটো নেক্সট জোৰ চাও কিমান ধুনিয়া এটো অফ হোয়াইট কালাৰৰ হ'ব সাকে ইয়া ক্ৰীম কালাৰ নাজানো বাট বহুত হেভি হয় দেখিলে লাগে একদম পুৰা সিম্পল বাট এটো বহুত হেভি সেট হয় মা অলপ লাইট কালাৰ বেছি ভাল পায় তো সো এটো শাড়ী হয় মই দিয়া শাড়ী মানে মোৰ ফার্স্ট স্যালারি পৰা ফার্স্ট শাড়ী মাক দিছিলো সব ডিজাইনার হইছিলে পুরা একদম নাজানো কি বলি কয় বাট ডিজাইনার ওয়াইন রেড ইজ মাই ফেভারিট কালার ওয়ান অফ দ্য ফেভারিট কালার ওয়াইন রেড আৰু ব্ল্যাক সো হেতু শাড়ী আছে মোক তোমাৰ ফেভারিট হয় দে এটো বেলেগ শাড়ী টাইপৰ হয় চাওক এটো শাড়ীটো পুৰা ব্ল্যাক কালাৰত গোল্ডেন কালাৰৰ কিবা কিবি ডিজাইন আছে আৰু এটো লগত কন্ট্ৰাস্ট ব্লাউজটোৰ এটো ৰেক এতিয়া মই কৈছিলো কি মই পুৰা ওল্ড কালেকশন শাড়ী দেখাম এতিয়া পৰা ষ্টাৰ্ট হ'ল মাৰ পুৰা পুৰানা শাড়ী কেটা তো ফার্স্ট মই ওলাইছো পিওর সিল্ক या পেপার সিল্ক বুলি কয় ইমান সৰু শাড়ী হৈ যায় চাওকচোন আৰু এটো কলকাতাৰ পিওর সিল্ক হয় এটো মাৰ মানে বহুত বছৰ হৈ গল দে 20 বছৰ মান তো হয়ে গল সেম আছে চাওকচোন মই একদম সৰু থাকোতে মা কিনিছিলে কলকাতা যেতিয়া গৈছিলে মা এতিয়াও সেম আছে চাওকচোন হেতুৱে কয় মানে কিবা এটা ভাল শাড়ী যেনেকা আমাৰ অসমীয়া মেখলা চাদৰ পাট মুগা তাৰ পিছত ভাল যেটো আছে হেতু সেমে থাকে সদায় আৰু হেতু আছে বেলেগ এটা শাড়ী হয় চাওক প্যাৰট গ্ৰীন কালাৰ আৰু আঁচলটো পুৰা পিংক কালাৰৰ একদম মানে ধুনিয়া লাগি আছে এটো পিন্ধিলে আৰু মানে বহুত বেছি ধুনিয়া লাগে এটো পুৰানা শাড়ী হয় যেতিয়া মই কৈ আছো আপোনাক সব পুৰানা কালেকশন দেখাম তো পুৰানাহে কালেকশন দেখাম এটো নামটো নাজানো কোৰ হয় বাট শাড়ীটো ধুনিয়া হয় দে আৰু আজি মোৰ মাতটো অলপ ভাঙা পাই আছে সাকে একচুয়ালি মোৰ পুৰা সৰ্দি হৈ আছে বাট সৰ্দিত আপোনাক ভিডিওটো দিবই লাগিব কিনকি মোৰ আপোনালোক ফ্যামিলি হয় আৰু ফ্যামিলিক মিস কৰিব নোৱাৰো না সো নেক্সট ভিডিও পৰা আকৌ ভালকি মানে আপোনালোকৰ ওচৰত আহে তেতিয়ালৈকে সবে কক মোক গেট ৱেল সুন পূজা তো আপোনালোকৰ আশীৰ্বাদ থাকিলে বহুনকালে ঠিক হৈ যায় এইকেটা জোৰটো একদমে মাৰ মানে প্ৰিয় বস্তু হয় আৰু বহুত পুৰানা বস্তু হয় মানে আপুনি ক'ব পাৰে ইট ইজ 25 ইয়াৰ্স পুৰানা হ'ব পাৰে আৰু দেখাই আছো এই তিনটা শাড়ী কি হয় এটো এটা আসাম সিল্ক হয় আসাম সিল্কৰ শাড়ী আৰু আমি তো হেতু টাইমত মানে মাহতো মেখলা পিন্ধা নাই বাট আসাম সিল্ক তো প্ৰিয় আছিলে মাৰ মানে তো সব কিমান পুৰানা সেইকাৰণে মই আপোনালোকক কৈছিলো না কিবা পুৰানা বস্তুৰ কথাটোৱে বেলেগ হয় তো আমাৰ অসমৰ এই সিল্কটো চাওকচোন ইমান বছৰ পুৰানা হৈ গল বাট সেম কেনেকা হৈ আছে এটো মই ভাবিছো আৰু চাওকচোন কিমান ধুনিয়া এটো ব্ল্যাক কালাৰো আছে ইয়াতে আৰু ৰেড কালাৰ পুৰা আঁচলটো মন যোৱা নাই কি ইমান ধুনিয়াকে প্ৰেছ কৰি থৈছে না মানে মান মানে বহুত এটো মনৰ মানে প্ৰিয়ৰ শাড়ী হয়
তুমি চালে দুচকুলে নামে বৰষা বুকুলে কপি উঠা মোৰে বুকুল এইটোও চাওক পুৰা আমাৰ মুগা কালাৰৰ এইটোও আছাম চিল্কৰ হয় এইটোও বৰ ধুনীয়া দেই মই মানে এইটো মানে ইমান ভাল পাওঁ পিন্ধিলে মই এইটো পিন্ধিছোঁ আৰু মোৰ হাজবেণ্ডকো কৈছোঁ কি এনেকুৱা মোকো এটা লাগে মা মানে বহুত পুৰাণা মানে বহুত ভালকৈ থৈছে চাওক পুৰা এইটো মই আপোনাক খুলি দেখাই আছোঁ এইটো চবৰে আমাৰ অসমৰ চবৰ লগতে আছে চাগে এইটো এবাৰ চেপাৰ দি থৈছিলে বেয়া হৈ গ'ল ডিজাইনটো চাওক গোটেই শাড়ীটো এইটো এনেকাই হয় আৰু আঁচলটো এইটো ৰঙা বগা দুগালেৰে দুচকুন দি চ' এইটো মাৰ মানে বিয়াৰে হ'ব পাৰে মই ইমান সোধা নাই বাট যিমান লাগে যেতিয়াৰ পৰা মই সৰু আছিলোঁ তো সদায় মাৰ লগতে চাইছোঁ এইটো পিংক কালাৰ বনাৰসী হয় পুৰাণা জামানাত বনাৰসী পুৰা ধুনীয়াকৈ বেলেগ ডিজাইনটোও আহিছিলে ইয়াতে বেছিভাগ প্লেইন হয় আঁচলটোত ৱৰ্ক আছে আছাম চিল্কে হয় এইটো মাৰ মানে জোৱায়ে দিছে জোৱায়ে দিয়া মানে মোৰ হাজবেণ্ডে দিয়া পুৰা কি চটকাদাৰ কালাৰ দিছে আৰু চাওকচোন পুৰা চটকাদাৰ কালাৰ পুৰা মাক মানে পুৰা য়াং বনাই দিব জোৱাইটো আৰু মোক দিয়া নাই এতিয়ালৈকে মাক দিছে জোৱাই পুৰা জোৱাই মোক কেতিয়া লাগে মোকো লাগিব তুমি এতিয়া ভিডিঅ' চাই আছা ন তো মই কৈছোঁ দেই দিব লাগিব হা আজি মই আপোনালোকৰ ওচৰত চৰি বুলি ক'ব লাগিব কিন্তু আজি একচুৱেলি সঁচাকৈ গাটো বেয়া লাগিছে তো সেইকাৰণে গোটেইকেইটা দেখাব পৰা নাই বহুত আছে বাট দেখাব পৰা নাই বাট যিমান দেখাইছোঁ মানে ট্ৰাই কৰিছোঁ চব দেখাবৰ কাৰণে এই ভিডিঅ'টো সৰু আছে তো মোক নেক্সট ভিডিঅ'টো পূৰা আপোনালোকৰ কাৰণে একদম ধুনীয়াকৈ লৈ আম তেতিয়ালৈকে প্লিজ ডু ছাবস্ক্ৰাইব মাই চেনেল লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব জনাব কেনেকুৱা ভাল লাগিছে নে নাই আৰু প্লিজ কমেণ্টত মোক উইচ কৰিব কিবা ফটাফট ঠিক হৈ যাওঁ আপোনালোকৰ ওচৰত আকৌ আহি পাওঁ মই আছো তোমাৰে দুচকু